হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে মচুৰ দালিৰ এটা সহজতে বনাব পৰা সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। কেতিয়াবা ঘৰত চব্জি বা মাছ মাংস একো নাথাকিলে একেবাৰে কম বস্তুৰে মচুৰ দালিৰ এই ভাপত দিয়া ৰেচিপিটো আপোনালোকে বনাই চাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মচুৰ দালিৰ আজিৰ ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই 1 কাপ মচুৰ দালি পানীত 1 ঘণ্টামান সময়ৰ বাবে ভিজাই থৈ দিছিলোঁ। এই দালিখিনি এতিয়া কোমল কোমল হৈ পৰিছে। দালিখিনি মই এবাৰ মিহিকৈ পিচি ল'ম। মচুৰ দালিখিনি এয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি লৈছোঁ। দালিখিনিৰ পানীখিনি ভালকৈ এবাৰ চেকি লৈ দিছোঁ। এতিয়া সৰুকৈ টুকুৰা কৰি লোৱা এডোখৰ আদা ইয়াতে দি দিলোঁ। এটা কেঁচা জলকীয়া দিছোঁ। এয়া নিমখ অলপ জোখমতে দি দিলোঁ। এতিয়া এই দালিখিনি পানী নিদিয়াকৈ মিহিকৈ এবাৰ পিচি ল'ম। আপোনালোকে এই দালিখিনি পটাত পিহি ল'বও পাৰে। এয়া চাওক, দালিখিনি এইদৰে পিচি ল'লোঁ। এই দালিখিনি পিছোঁতে বা বটোতে খুব বেছি মিহিকৈ পিচি নল'লেও হয়। এতিয়া এয়া এখন ষ্টীলৰ থাল লৈছোঁ। থালখনত এয়া 2 টোপালমান তেল দি ল'লোঁ। এইখিনি থালখনৰ চাৰিওফালে ভালদৰে এবাৰ সানি ল'ম আৰু এয়া দালিৰ মিশ্ৰণখিনি থালখনৰ ওপৰত দি ল'লোঁ। চামুচ এখনেৰে দালিখিনি এইদৰে এবাৰ ডাঠকৈ বহলাই দি ল'ম। এই দালিখিনি মই এতিয়া এবাৰ ভাপত সিজাই ল'ম। আপোনালোকে যিকোনো ষ্টীলৰ টিফিন বাতি এটা দালিখিনি সিজিবলৈ ব্যৱহাৰ কৰিব পাৰে। এইফালে কেৰাহী এটাত পানী অলপ গৰম কৰি লৈছিলোঁ। এডাল ষ্টেণ্ড পানীখিনিৰ মাজত দি ল'লোঁ। এতিয়া দালি দি লোৱা থালখন ষ্টেণ্ডডালৰ ওপৰত দি ল'ম আৰু এতিয়া কেৰাহীৰ ঢাকনিখন লগাই এইখিনি 15 মিনিটমান সময়ৰ বাবে কম জুইত সিজিব দিম। 15 মিনিটমান হৈ গৈছে, ঢাকনিখন আঁতৰাই লৈছোঁ। এয়া চাওক, আমাৰ মচুৰ দালিৰ মিশ্ৰণটো ভালদৰে সিজি গৈছে। এইখিনি এতিয়া অলপ সময় ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া আমাৰ মচুৰ দালিৰ মিশ্ৰণখিনি হাতেৰে চুব পৰা ঠাণ্ডা হৈ গৈছে। এইখিনি এতিয়া চুৰি এখনেৰে এইদৰে টুকুৰা কৰি কাটি ল'ম। আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ এইখিনি টুকুৰা কৰি কাটি ল'ব পাৰে। দালিৰ টুকুৰাখিনি এয়া চাওক, মই এনেকৈ কাটি ল'লোঁ। অলপ ঠাণ্ডা হোৱাৰ পিছত দালিৰ টুকুৰাখিনি থালখনৰ পৰা ধুনীয়াকৈ এৰ খাই আহে। এইফালে কেৰাহী এটাত 2 চামুচ মিঠাতেল গৰম কৰি লৈছোঁ। তেলখিনিত এয়া সিজাই লোৱা দালিৰ টুকুৰাখিনি দি ল'ম। এতিয়া দালিৰ টুকুৰাখিনি দুইটা ফাল অকণমান ৰঙচুৱা হোৱালৈ ভাজি ল'ম। এইখিনি ভাজোঁতে একেবাৰে অকণমান তেল ব্যৱহাৰ কৰিলেই হৈ যায়। দালিৰ টুকুৰাখিনি এয়া চাওক, ভজা হৈ গৈছে। এইখিনি অলপ অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া এইখিনি তেলৰ পৰা উঠাই ল'ম। মচুৰ দালিৰ ৰেচিপিটো বনাবলৈ এয়া মই 4 চামুচমান বগা সৰিয়হ পানীত আধা ঘণ্টামান সময়ৰ বাবে ভিজাই থৈ দিছিলোঁ। এইখিনিও এবাৰ পিচি ল'ম। ইয়াতে আপোনালোকে অলপ ক'লা সৰিয়হ ব্যৱহাৰ কৰিব বিচাৰিলে কৰিব পাৰে। এয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ সৰু জাৰ এটাত সৰিয়হখিনি দি লৈছোঁ। এতিয়া এয়া 2 চামুচ টেঙা দৈ সৰিয়হখিনি দি ল'লোঁ। দৈ নাথাকিলে আপোনালোকে ইয়াতে অকণমান নেমু টেঙাৰ ৰস ব্যৱহাৰ কৰিবও পাৰে আৰু এয়া জোখমতে অলপ নিমখ দি ল'লোঁ। এইখিনি এতিয়া একেলগে এবাৰ পিচি ল'ম। এয়া চাওক, সৰিয়হখিনি এইদৰে মিহিকৈ পিচি ল'লোঁ। এইখিনি পিছোঁতে আপোনালোকে অলপ পানী ব্যৱহাৰ কৰিব পাৰে। এতিয়া এয়া এটা ষ্টীলৰ বাতি লৈছোঁ। সৰিয়হৰ মিশ্ৰণখিনি বাতিটো দি ল'ম। এই ৰেচিপিটো বনাবলৈ আপোনালোকে যিকোনো টিফিন বাতি ব্যৱহাৰ কৰিব পাৰে। এয়া মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰটোত বাকী লাগি থকা সৰিয়হৰ মিশ্ৰণখিনি পানী অলপেৰে সৈতে একেলগে দি লৈছোঁ। পানীখিনি দিওঁতে অলপ জোখমতে দি ল'ব লাগিব। এতিয়া এয়া আধা চামুচ জলকীয়াৰ গুড়ি ইয়াতে দি ল'লোঁ। এয়া আধা চামুচ হালধি দি দিছোঁ। জোখমতে অলপ নিমখ দি ল'লোঁ। এয়া লগতে অকণমান চেনি দি লৈছোঁ আৰু এয়া টুকুৰা কৰি লোৱা এটা বিলাহীও ইয়াতে দি ল'লোঁ। এতিয়া এয়া মচুৰ দালিৰ টুকুৰাখিনি মিশ্ৰণটোত দি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। এইখিনি এতিয়া একেলগে এবাৰ ভাপত সিজিব দিম। সৰিয়হৰ এই মিশ্ৰণটোত পানীখিনি অলপ জোখমতে দি ল'ব লাগিব, কাৰণ মচুৰ দালিৰ টুকুৰাখিনি সৰিয়হৰ মিশ্ৰণটোত সিজি যোৱাৰ পিছত পানীখিনি আগতকৈ কমি আহিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া একেবাৰে শেষত সৰিয়হৰ মিশ্ৰণটোত 2 চামুচ কেঁচা মিঠাতেল দি ল'লোঁ। আকৌ এবাৰ এইখিনি মিলাই ল'ম। আৰু এয়া 4টামান কেঁচা জলকীয়া ওপৰত এইদৰে দি লৈছোঁ। কেৰাহী এটাত এইফালে পানী অলপ উতলিবলৈ দিছিলোঁ। টেন এডাল পানীখিনিৰ মাজত এইদৰে দি ল'লোঁ। এতিয়া সৰিয়হ আৰু মচুৰ দালিৰ মিশ্ৰণ দিয়া বাতিটো ষ্টেণ্ডডালৰ ওপৰত দি ল'ম। বাতিটো এখন ষ্টীলৰ প্লেটেৰে ঢাকনি দি লৈছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি 12 মিনিটমান ভাপত সিজিব দিম। এইখিনি সময়ত গেছৰ জুইটো কমাই থৈছোঁ। এয়া 12 মিনিটমান পিছত কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ। বাতিটো ঢাকনিখনো সাৱধানে উঠাই লৈছোঁ
আৰু এয়া চাওক আমাৰ ভাপত দিয়া মচুৰ দালিখিনি বনোৱা হৈ গৈছে। গেছটো অফ কৰি বাতিটো অকণমান ঠাণ্ডা হ'বলৈ দিম। গৰমে গৰমে এয়া সৰিয়হ আৰু মচুৰ দালিৰ ভাপত দিয়া পৰিৱেশন কৰিছোঁ। ইয়াতে দিয়া কেঁচা মিঠাতেল আৰু কেঁচা জলকীয়াৰ এটা খুব সুন্দৰ গোন্ধ ওলাই আহিছে। গৰম গৰম ভাতৰ লগত মচুৰ দালিৰ এই ভাপত দিয়া ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লাগে। কেতিয়াবা চব্জি খাবলৈ মন নগ'লে মচুৰ দালিত একেবাৰে কম তেল মছলাৰে বনোৱা এই ৰেচিপিটো আপোনালোকে বনাই খাই চাব পাৰে। তেনেহ'লে আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।